जय स्टूडेंट्स आज ভিডিঅ'খনত আমি ক্লাস 6 ৰ সামাজিক বিজ্ঞানৰ 16 নম্বৰ পাঠটো চাম যাৰ নামটো আছে মৌৰ্য সাম্ৰাজ্য মহামতি অশোক আৰু কৌটিল্যৰ অৰ্থশাস্ত্ৰ আজি আমি ইয়াৰ কোৱেশ্চনটো চাম but before starting the class welcome to my youtube channel exam jyoti and let's start the class with the first question প্ৰথম কোৱেশ্চনটো চাব চন্দ্ৰগুপ্ত প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি এইটো হ'ব মৌৰ্য সাম্ৰাজ্য মৌৰ্য সাম্ৰাজ্যৰ উখান বিষয় আমি কি সমল জানিব পাৰো তো কৌটিল্যৰ ৰচিত অৰ্থশাস্ত্ৰ মেগাস্থিলিছৰ ইণ্ডিকা নামৰ পুথি বৌদ্ধ আৰু জৈন সাহিত্য মুদ্ৰা আদি এইবিলাক আমি চাব পাৰো চন্দ্ৰগুপ্ত মৌৰ্য প্ৰজাতিসকলৰ কামৰ কি আছিল নহয় প্ৰজাহিতকৰ কামৰ কি আছিল চন্দ্ৰগুপ্ত মৌৰ্য দিন তক্ষশিলাৰ পৰা পাটলিপুত্ৰলৈ এটা ডাঙৰ আলিবাট বন্ধা হৈছিল ঠিক আছে সাম্ৰাজ্যৰ নিৰাপত্তা আৰু যোগাযোগৰ বাবে এই আলিবাটটো অতিশয় গুৰুত্বপূৰ্ণ আছিল শাসনকালতে সাম্ৰাজ্যৰ বিভিন্ন ঠাইতে হ্ৰদ জলাশয় খন্দাই কৃষিৰ বাবে জলসিঞ্চনৰ ব্যৱস্থা কৰিছিল বৰ্তমান গুজৰাট ৰাজ্যৰ অন্তৰ্গত সুদৰ্শন হ্ৰদ তেওঁৰ শাসনকালত উৎকৃষ্ট নিদৰ্শন এইবোৰে চন্দ্ৰগুপ্ত মৌৰ্যৰ প্ৰজাতিসকলৰ নাম ঠিক আছে তাৰমানে যিমান তাৰে মৌৰ্য সময়ৰ প্ৰজাতিসকল আছিল সেইবিলাক কামবিলাক মই ইয়াতে দি দিছোঁ ঠিক আছে ধুনীয়াকৈ লিখিব নেক্সট হ'ব চাণক্য কোন তেওঁ চন্দ্ৰগুপ্ত মৌৰ্য কিদৰে সহায় কৰিছিল চাণক্য চন্দ্ৰগুপ্তৰ ৰাজসভাত থকা এজন প্ৰধান সেনাপতি আদিত্য চন্দ্ৰগুপ্ত মৌৰ্যৰ কোনো সম্ভ্ৰান্ত পৰিয়াল লোক নাছিল ঠিক আছে চন্দ্ৰগুপ্ত মৌৰ্যক সাম্ৰাজ্য প্ৰতিষ্ঠা কৰা কামত চাণক্য নামৰ ব্ৰাহ্মণ পণ্ডিতজনে তেওঁ সহায় কৰিছিল ঠিক আছে নেক্সট হ'ব সম্ৰাট অশোকক কিয় ৰাজৰ্ষি অশোক বুলি কোৱা হৈছিল তেওঁ বিশাল সাম্ৰাজ্যৰ অধিপতি হৈও সন্যাসীৰ দৰে জীৱন যাপন কৰাৰ বাবে তেওঁ কি বুলি কোৱা হৈছিল ৰাজৰ্ষি অশোক বুলি কোৱা হৈছিল নেক্সট হ'ব সম্ৰাট অশোকে শিলালিপিসমূহ কি ভাষাত লিখাইছিল পালি বা প্ৰাকৃত ভাষাত লিখিছিল ঠিক আছে মৌৰ্য শিল্পকলাৰ নিৰ্দেশনসমূহ ক'ত দেখিবলৈ পোৱা যায় এইটো হ'ব আমাৰ গুপ্তসমূহৰ এইটো চাব স্তূপসমূহৰ ভিতৰত হাঁচিৰ স্তূপটোত ঠিক আছে হাঁচিৰ স্তূপটোত কি হয় পোৱা যায় অ'কে নেক্সট চাব মৌৰ্য যুগত সমাজ ব্যৱস্থা কেনে আছিল নহয় তো মেগাস্থিনিজৰ ইণ্ডিকা আৰু কৌটিল্য অৰ্থশাস্ত্ৰৰ পৰা মৌৰ্য যুগৰ সামাজিক ব্যৱস্থাৰ কথা জানিব পাৰি চাৰি বৰ্ণৰ প্ৰথা তেতিয়াও চলিছিল হয়নে আৰু এনেকুৱাই আছিল মৌৰ্য যুগৰ সমাজ ব্যৱস্থা ঠিক আছে শুদ্ধটো চাব কৌটিল্যৰ আন এটা নাম আমাৰ চাণক্য আছিল এইটো শুদ্ধ হ'ব মেগাস্থিনিজ অৰ্থশাস্ত্ৰ লিখিছে এইটো অশুদ্ধ হ'ব তাৰপিছত চাব সম্ৰাট অশোকে নিজ সন্তানক বিদেশত বৌদ্ধ ধৰ্ম প্ৰচাৰৰ বাবে পঠাই দিছিল এইটো শুদ্ধ হ'ব তৃতীয় বৌদ্ধ মহামেল চন্দ্ৰগুপ্তৰ দিনত অনুষ্ঠিত হৈছিল এইটো অশুদ্ধ হ'ব আৰু উপগুপ্ত সম্ৰাট অশোকৰ ধৰ্মগুৰু আছিল এইটো অশুদ্ধ হ'ব ঠিক আছে নেক্সট চাব আমাৰ মিলাব দিছে ক আৰু খটো এইটো হৈছে মৌৰ্য সাম্ৰাজ্য আৰু এইটো বৰ্তমান শাসন প্ৰণালী তো মন্ত্ৰী পৰিষদ গঠন কৰা হৈছিল এইটো আমাৰ এতিয়া কি কৰা মন্ত্ৰী পৰিষদ গঠন কৰাই হয় অ'কে পূজাৰ সুবিধাৰ বাবে আলিবাট বন্ধাইছিল আৰু এতিয়া ৰাস্তা ঘাট নিৰ্মাণত অধিক গুৰুত্ব দিয়া হয় তাৰপিছত গছ ৰোৱা পুখুৰী খন্দা জিৰণি ঘৰ সজা আদি কাম কৰিছিল তেতিয়া সামাজিক বন্ধনীকৰণ স্বাস্থ্য সুৰক্ষা শিক্ষা মাত্ৰাৰ উন্নতিকৰণ জিৰণি চৰা গ্ৰাম অঞ্চলৰ সৰ্বাংগীন বিকাশ সাধনত গুৰুত্ব প্ৰদান এইবিলাক এতিয়া চলে সম্ৰাট দেশৰ সকলো কাৰ্য পৰিচালনা কৰিছিল তেতিয়া আৰু এতিয়া মন্ত্ৰী পৰিষদ গঠন কৰি দেশৰ সকলো কাম কাজ পৰিচালনা কৰা হয় অ'কে নেক্সট চাব এতিয়া এই সমলবোৰ কোনখিনি লিখিত আৰু কোনখিনি প্ৰত্নতাত্ত্বিক সমতল পৰে তাৰ এখন তালিকা প্ৰস্তুত কৰা লিখিত সমলটো চাব কৌটিল্য অৰ্থশাস্ত্ৰ মেগাস্থিনিজৰ ইণ্ডিকা নামৰ পুথি বৌদ্ধ আৰু জৈন সাহিত্য ঠিক আছে আৰু ইয়াতে চাব প্ৰত্নতাত্ত্বিক সমলত কি বুলি মুদ্ৰা শিলালিপি স্তম্ভলিপি মৌৰ্য যুগৰ স্থাপত্য ভাস্কৰ্য ধ্বংসাৱেশ ঠিক আছে এনেকৈ ধুনীয়াকৈ লিখি দিব দুটা বস্তু মই তালিকা কৰি দি দিছোঁ এতিয়া চাব কেইটামান প্ৰশ্ন আছে চন্দ্ৰগুপ্ত মৌৰ্য সাম্ৰাজ্য ক'ৰ পৰা ক'লৈ বিস্তৃত হৈছিল তো সাম্ৰাজ্য কাবুল কান্দাহাৰ ইৰাট বেলুচিস্তান আদি অঞ্চললৈকে কি হৈছিল বিস্তৃত আছিল কলিংগ উজ্জয়িনী আৰু পাটলিপুত্ৰ বৰ্তমান ভাৰতৰ কোন ৰাজ্যত অন্তৰ্গত কলিংগ উৰিষ্যা ৰাজ্যত উজ্জয়িনী মধ্যপ্ৰদেশত আৰু পাটলিপুত্ৰ বিহাৰত অৱস্থিত ঠিক আছে নেক্সট চাব অতীতত মগধ ৰাজ্যৰ অন্তৰ্ভুক্ত নোহোৱা
বৰ্তমান ভাৰতৰ দুখন ৰাজ্যৰ নাম লিখা অতীতৰ মগধ ৰাজ্যৰ অন্তৰ্ভুক্ত নোহোৱা বৰ্তমান ভাৰতৰ দুখন ৰাজ্যৰ নাম হ'ল জম্মু কাশ্মীৰ আৰু কেৰেলা ঠিক আছে গতিকে এইটো মোৰ ভিডিঅ'ৰ লাষ্ট কুৱেশ্যন আছিল যদি ভিডিঅ'টো ভাল পাইছে লাইক বাটন প্ৰেছ কৰিব যদি ছাবস্ক্ৰাইব কৰা নাই চেনেলটো ছাবস্ক্ৰাইব কৰিব মোৰ এক্সাম জ্যোতি ঠিক আছে যিমান পাৰে শ্বেয়াৰ কৰিব ভিডিঅ'ছ কেইটা মোৰ আৰু কমেণ্টছ কৰি জনাব কেনেকুৱা পাইছে আৰু কি লাগে ঠিক আছে থেংক ইউ ফৰ ৱাচিং জয় হিন্দ